টাৰা! কালাৰফুল পুৰিছ। আজি আপোনালোকৰ লগত পুষ্টিকৰ, দেখিবলৈ ধুনীয়া আৰু খাবলৈ বহুত টেষ্টি পুৰি ৰেচিপি শ্বেয়াৰ কৰিম ৩টা কালাৰৰ পুৰি। ফাৰ্ষ্ট কালাৰটো সেউজীয়া। আমি সেউজীয়া কালাৰৰ কাৰণে পালং শাক ইউজ কৰিছোঁ। কমলা বা অৰেঞ্জ কালাৰৰ কাৰণে আমি কেৰেট ইউজ কৰিছোঁ আৰু ৰঙা কালাৰৰ কাৰণে আমি বিটৰুট ইউজ কৰিছোঁ। এইটো ৰেচিপি সৰু ল'ৰা-ছোৱালীৰ পৰা আদি কৰি ডাঙৰলৈকেও বহুত এনজয় কৰিব পাৰিব। পুষ্টি আৰু হেল্থেৰে ভৰপূৰ এই ৰেচিপি। আৰু এনেকৈ কাটি কাটি এটা এটাকৈ পেষ্ট বনাই ল'ম। পালং পাতত ভিটামিন এ, ভিটামিন চি, আয়ৰণ থাকে গম পাওঁ, আৰু সেইকাৰণে সৰু ল'ৰা-ছোৱালী এনেতো খাব নোখোজে, এনেকৈ দিব পাৰে। আমিও খোৱা নহয় বাৰু, হয়নে? চ' এনেকৈ আমি ৰেগুলাৰ বেচিছত এড কৰিব পাৰোঁ। কেৰেটত গম পাওঁ ভিটামিন এ থাকে, চকুৰ কাৰণে ভাল। কিমান ভাল কেৰেটৰ কথা চাগে ক'বই নালাগে, আপোনালোকে জানে অলৰেডি। বিটৰুট ব্লাড পিউৰিফাই কৰাত হেল্প কৰে, ভিটামিন এ থাকে, এণ্টি অক্সিডেণ্ট থাকে, আৰু এইটো ছিজনত খুবেই বেছি দৰকাৰ। বিটৰুট আমি অলপ অলপ পৰিমাণে এড কৰি থাকোঁ। আমি এইবিলাক এটা এটাকৈ পেষ্ট বনাই লৈছোঁ, আৰু আমি ইয়াৰ কিন্তু চেকি লোৱা নাই, আপোনালোকে চেকিও ল'ব পাৰে। আৰু ইপিনে আটা লৈছোঁ, আটাত ময়দা অলপ মিক্স কৰিছোঁ। আপোনালোকে অকল আটাৰো বনাব পাৰে, অকল ময়দা নবনাব অকল। আৰু অলপ বিলনা ঘি লৈ লৈছোঁ। বিলনা ঘিটো ফেটেনিং নহয়, ফেট বাৰ্ণিং হয়, আৰু সৰু ল'ৰা-ছোৱালীৰ কাৰণে বহুত বেছি ভাল হয়। নিমখ, চেনি আৰু অলপমান ঘি দি কেনে এনেকৈ মাৰি লৈছোঁ, আৰু অলপ অলপকৈ এটা এটাকৈ কালাৰফুল আমি নিট মানে আটা মাৰি কেনে ৰেডি কৰিম। পালং পাতটো এনেকৈ সেউজীয়া হ'ব, অলপ অলপ দি কেনে আপোনালোকে মাৰি থাকিব। আৰু এটা বস্তু কৈছোঁ, ইয়াতে মই কিন্তু চেকি লোৱা নাই, কাৰণ ফাইবাৰটো নষ্ট হৈ যায়। যেতিয়া আমি চেকি লওঁ, অকল ৰসটো থাকি ফাইবাৰটো নোহোৱা যায়, আৰু সেই ফাইবাৰটো খুবেই বেছি দৰকাৰ হয় আমাৰ হেল্থ মেইনটেইন কৰিবৰ কাৰণে। চ' জুচটো যদি আপোনালোকে খালি ইউজ কৰিব পাৰে, আৰু যদি আৰু ভাল বেনিফিট বিচাৰে আৰু প্লাছ বেনিফিট বিচাৰে, তেনেহ'লে আপোনালোকে জুচ নবনাই কেনে এনেকৈ পিউৰি ফৰ্মত দি দিব পাৰে। চ' এটা এটাকৈ নিট কৰি লৈছোঁ। ইয়াতে আপোনালোকে যদি আপোনালোকৰ ঘি নাই ভাল, তেনেহ'লে অলপমান সৰিয়হ তেলো দিব পাৰে, ৰিফাইন তেল ব্যৱহাৰ নকৰিব। ভিডিঅ'টো সম্পূৰ্ণ চাব, কাৰণ মই আপোনালোকক ক'ম যে কি তেলত ফ্ৰাই কৰিব লাগে, ফ্ৰাইড বস্তু কেনেকৈ খাব লাগে, কি কি বস্তু ধ্যান ৰাখিব যাতে ফ্ৰাইড বস্তু হেল্ডি হৈ যায়। কাৰণ সকলো ফ্ৰাইড বস্তু বেয়া নহয়, জাষ্ট কিছুমান নিয়ম মানিব লাগে। ইমান ধুনীয়া কালাৰ হৈ গৈছে, এনেকৈ এটা এটাকৈ নিট কৰি লৈছোঁ, আৰু এনেকৈ লাড়ু বনাই লৈছোঁ। চ' আপোনালোকে এনেকৈ একেলগে 3টা কালাৰৰ বনাব পাৰে, কেতিয়াবা এটা কালাৰৰ বনাব পাৰে, কনভিনিয়েণ্টৰ কথা আপোনালোকৰ। চ' সৰু ল'ৰা-ছোৱালীক এনেকৈ কালাৰফুল দিলে সিহঁতে ভেজিটেবলছো খায়, আৰু বাহিৰা বস্তুও বেছি ক্ৰেভ নকৰে। চ' এনেকৈ এটা নিয়ম আপোনালোকে ইনক্লুড কৰিব পাৰে। কালাৰ্ছ বস্তুটো বহুতে এট্ৰেক্টিভ হয়, সেইকাৰণে চবেই ভাল পায়। এনেকৈ এটা এটাকৈ বেলি ল'ব। এতিয়া মই আপোনালোকক কওঁ যে ফ্ৰাইড বস্তু বনাবলৈ কি কি বস্তু ধ্যান ৰাখিব লাগিব আপোনালোকে, বিশেষকৈ পুৰি বস্তুটো। পুৰি বা ফ্ৰাইড বস্তু আমি বহুত ৰেগুলাৰ বেচিছতো নাখাওঁ, সপ্তাহত 2 দিন, মেক্সিমাম 3 দিন। তো একো ডাঙৰ কথা নহয় যদি আপোনাৰ তেনেকুৱা হেল্থ ডিজিজ নাথাকে। আৰু কেনেকৈ ফ্ৰাই কৰিব, স্পেচিয়েল কথাটো হ'ল কি অইল ইউজ কৰিব। অইল আমি সাধাৰণতে ৰিফাইণ্ড অইল ইউজ কৰোঁ, বাট ৰিফাইণ্ড অইলটো কিন্তু আমাৰ কাৰণে ভাল নহয়। চ' আমি ইয়াতে ইউজ কৰিছোঁ সৰিয়হ তেল। সৰিয়হ তেলটো যেতিয়া পুৰিটো বনাব, অলপমান য়েল্ল'ইছ কালাৰ হৈ যাব পাৰে বা ভাৰী থাকে তেলটো, বাট ছেকেণ্ড পুৰিটো বনালে কিন্তু আপোনালোকে বহুত লাইট পাব তেলটো। চ' ড'ণ্ট ৱাৰি, প্ৰথমতে খাবলৈ অলপ অড লাগিব পাৰে, বাট লাহে লাহে হেবিট হৈ যাব। এইটো হ'ল এটা অপশ্যন। ছেকেণ্ড অপশ্যনটো হ'ল আপোনালোকে যিকোনো ফিল্টাৰ্ড অইল ইউজ কৰিব পাৰে। কিয় ফিল্টাৰ, কিয় ৰিফাইন নহয়, কাৰণ ৰিফাইন অইলটোত স্মকিং পইণ্টটো কম থাকে, আৰু বেছি হিট কৰিলে ইয়াৰ মানে ফেটি এচিড ষ্ট্ৰাকচাৰটো বেয়া হৈ যায়, সেইকাৰণে আমাৰ কাৰণে আনহেল্ডি হয়। কিন্তু সৰিয়হ তেল বা ফিল্টাৰ্ড অইলবিলাকৰ স্মকিং পইণ্ট হাই থাকে, সেইকাৰণে এইটো আমাক ক্ষতি নকৰে ফ্ৰাই কৰিলে। তো সদায় অইলটো প্ৰব্লেম নহয়, কেনেকৈ বনাই আছে, কি টেম্পাৰেচাৰত বনাই আছে, কোনটো কুকিঙত কি ইউজ কৰি আছে, এইটো ইম্পৰ্টেণ্ট হয়। চ' আপোনালোকে যদি এফৰ্ড কৰিব পাৰে, ঘিটো বনাব পাৰে, বাট নট অন্নপূৰ্ণা এইবিলাক ঘি, বিলনা ঘিত আপোনালোকে ইউজ কৰিব পাৰে, বা সৰিয়হ তেল প্লাছ ঘি বা ফিল্টাৰ্ড অইল বা ঘি ইউজ কৰি কেনে বনাব পাৰে। ত' এনেকৈ এটা এটা পুৰি আমি ৰেডি কৰি লৈছোঁ। গ্ৰীণ কালাৰ পুৰি, ৰেড কালাৰ পুৰি, অৰেঞ্জ কালাৰ পুৰি। ত' দেখিবলৈ ভাল লাগে। কালাৰ্ছ নহয়, কালাৰ্ছটো আমি ইয়াত আৰ্টিফিচিয়েল দিয়া নাই, আমি নেচাৰেল বস্তুৰ পৰা দিছোঁ। আৰ্টিফিচিয়েল কালাৰ্ছবিলাক খালে, যিবিলাক আমি বেলেগ বস্তু পাওঁ ন বাহিৰত, আৰ্টিফিচিয়েল বস্তুবিলাক, এইবিলাক খালে আমাৰ লাহে লাহে কিন্তু বিভিন্ন অৰ্গেন ডেমেজ হয়। সেইকাৰণে নেচাৰেল কালাৰ ইউজ কৰি ঘৰতে বস্তুবিলাক আপোনালোকে বনাব পাৰে। ভেৰি ইজি, এণ্ড মাজে মাজে আপোনালোকে নিজৰ ডায়েটত
ডাঙৰ যদি হয় এড কৰিব পাৰে আৰু সৰু যদি হয় ৰেগুলাৰ বেচিছত আপোনালোকে আপোনাৰ ল'ৰা ছোৱালীক দিব পাৰে। চ' এনেকৈ কেতিয়াবা দুটা কালাৰ মিক্স কৰিও বনাব পাৰে। ৰৈ গৈছিলে চ' বাচ্ছাবিলাকে বহুত এট্ৰেক্টিভ বস্তুবিলাক ভাল পায়। চ' তেওঁলোকৰ কাৰণে বহুত এটা ধুনীয়া অপশ্যন। হাফ আপুনি ৰেড কালাৰ কৰি দিলে, হাফ গ্ৰীণ কৰি দিলে, হাফ অৰেঞ্জ কৰি দিলে, হাফ গ্ৰীণ কৰি দিলে, এনেকৈ আপোনালোকে বনাব পাৰে। চ' চিম্পলি আমাৰ পুৰিজ ৰেডি হৈ গৈছে, নাইচ ব্ৰেকফাষ্ট। চ' অইলি বস্তু ফেয়াৰ কৰিব নালাগে, খাওক বাট হোম মেড হ'ব লাগিব, নিয়মবিলাক মানি চলিব।